মই এই পঞ্চকিংথ জন্ম লৈছোঁ সেইটো মানিছোঁ। আৰু ইয়াৰ পিছতে গোটেই অসমবাসী ৰাইজক মই ইয়াৰ পৰা এটা বাৰ্তা দিছোঁ যে আমাৰ আগন্তুক নৱবৰ্ষ আহি আছে, ইয়াৰ পৰা মই এখেতসকলৰ জৰিয়তে মই শুভেচ্ছা, নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি আমাৰ কেটেগিপাৰী জামে মছজিদৰ কমিটিৰ জৰিয়তে দি যি জলছা হৈছে, এই জলছা হৈছে এটা আৰবিক ৱৰ্ড, আৰু এই আৰবিক ৱৰ্ড জলছা মানে হৈছে সভা। এই সভা ধৰ্মীয় সভা, আৰু ইয়াৰ সভাৰ জৰিয়তে দি আমি একত্ৰিত হৈছোঁ, আৰু একত্ৰিত হোৱাৰ মাজেৰে আমাৰ দেশখন, আমাৰ অসমখন যাতে আগবাঢ়ি যায় এই এটা বাৰ্তা দিব বিচাৰিছোঁ। আৰু এই বাৰ্তাৰ ধৰ্মীয় অনুষ্ঠান আমাৰ প্ৰে হয়, আৰু প্ৰেৰ জৰিয়তে দি আমাৰ ইয়াৰে দোৱা হয়। আৰু এই দোৱাৰ জৰিয়তে যদি গোটেই অসমবাসী আজি আমাৰ ভাৰতবৰ্ষৰ ভিতৰতে বা গোটেই আগৰ ফালে গুচি যায়, তাৰ কাৰণে মই ইয়াৰ পৰা বাৰ্তা দিব বিচাৰিছোঁ। ইয়াত বিভিন্ন প্ৰতিযোগিতামূলক অনুষ্ঠান, ইয়াত বহুত বিভিন্ন প্ৰতিযোগিতামূলক, আমাৰ যেনেকুৱা হজৰত, আমাৰ যেনেকুৱা ধৰ্মীয় গুৰু হজৰত মোহাম্মদ ছাল্লাল্লাহু আলাইহি ৱাছাল্লাম, তেখেতৰ আমাৰ মুছলিমখিনিতো আছে, ইয়াৰ ওচৰত আমাৰ বড়োখিনি আৰু হিন্দু মানুহখিনি এটা একত্ৰিত হৈছে। গতিকে এই বাৰ্তাটো মই ইয়াৰ জৰিয়তে দিব বিচাৰিছোঁ, আৰু আমাৰ এইখিনিত যাতে আমাৰ এই ইয়াৰ জৰিয়তে যদি আমাৰ গোটেই অসমখনত শান্তি হয়, আৰু এই শান্তিৰ বাৰ্তাৰ জৰিয়তে আমাৰ মানে মোৰ বন্ধুবোৰ, আজিৰ যি মাননীয় মুখ্যমন্ত্ৰী সন্মানীয় হিতেশ্বৰ শইকীয়াদেৱক, হেমন্ত বিশ্ব শৰ্মাক ইয়াৰ পৰাই আমি দোৱা দিছোঁ যাতে তেখেত সবল থাকক, সুস্থ থাকক, আৰু যেনেকা একগ্ৰতাভাৱে আমাৰ অসমখনক আগবঢ়াই লৈ গৈছে, এনেকৈ নেতৃত্ব দিব পাৰিছে, তাৰ কাৰণে মই ইয়াৰ পৰা তেখেতক মই মানে মোৰ বন্ধু ডক্টৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাক মই ইয়াৰ পৰা আমাৰ মই দোৱা মানে দেৱাৰ বাৰ্তা প্ৰেৰণ কৰিছোঁ। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما في কারণে রেজাল্টর আগতে আমি তার রেজাল্ট ডিক্লেয়ার করে দিছো প্রায় 100 বজে স্টার পাবো ডিস্টিংশন পাবো হইলে গতিকে মোর সম্মানীয় ব্যক্তি সকল কিমান পাইছে মই এই পঞ্চকিংথত জন্ম লৈছোঁ সেইটো ক'ব মানিছোঁ। আৰু ইয়াৰ পিছতে গোটেই অসমবাসী ৰাইজক মই ইয়াৰ পৰা এটা বাৰ্তা দিছোঁ যে আমাৰ আগন্তুক নৱবৰ্ষ আহি আছে, ইয়াৰ পৰা মই এখেতসকলৰ জৰিয়তে মই শুভেচ্ছা, নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি আমাৰ কেটেগিপাৰী জামে মছজিদৰ কমিটিৰ জৰিয়তে দি যি জলছা হৈছে, এই জলছা হৈছে এটা আৰবিক ৱৰ্ড, আৰু এই আৰবিক ৱৰ্ড জলছা মানে হৈছে সভা। এই সভা ধৰ্মীয় সভা, আৰু ইয়াৰ সভাৰ জৰিয়তে দি আমি একত্ৰিত হৈছোঁ, আৰু একত্ৰিত হোৱাৰ মাজেৰে আমাৰ দেশখন, আমাৰ অসমখন যাতে আগবাঢ়ি যায় এই এটা বাৰ্তা দিব বিচাৰিছোঁ। আৰু এই বাৰ্তাৰ ধৰ্মীয় অনুষ্ঠান আমাৰ প্ৰেৰ হয়, আৰু প্ৰেৰ জৰিয়তে দি আমাৰ ইয়াৰে দোৱা হয়। আৰু এই দোৱাৰ জৰিয়তে যদি গোটেই অসমবাসী আজি আমাৰ ভাৰতবৰ্ষৰ ভিতৰতে বা গোটেই আগৰ ফালে গুচি যায়, তাৰ কাৰণে মই ইয়াৰ পৰা বাৰ্তা দিব বিচাৰিছোঁ। ইয়াত বিভিন্ন প্ৰতিযোগিতামূলক অনুষ্ঠান, ইয়াত বহুত বিভিন্ন প্ৰতিযোগিতামূলক, আমাৰ যেনেকুৱা হজৰত, আমাৰ যেনেকুৱা ধৰ্মীয় গুৰু হজৰত মোহাম্মদ ছাল্লাল্লাহু আলাইহি ৱাছাল্লাম, তেখেতৰ আমাৰ মুছলিমখিনিতো আছে, ইয়াৰ ওচৰত আমাৰ বড়োখিনি আৰু হিন্দু মানুহখিনি এটা একত্ৰিত হৈছে। গতিকে এই বাৰ্তাটো মই ইয়াৰ জৰিয়তে দিব বিচাৰিছোঁ, আৰু আমাৰ এইখিনিত যাতে আমাৰ এই ইয়াৰ জৰিয়তে যদি আমাৰ গোটেই অসমখনত শান্তি হয়, আৰু এই শান্তিৰ বাৰ্তাৰ জৰিয়তে আমাৰ মানে মোৰ বন্ধুবোৰ, আজিৰ যি মাননীয় মুখ্যমন্ত্ৰী সন্মানীয় হিতেশ্বৰ শইকীয়াদেৱক, হেমন্ত বিশ্ব শৰ্মাক ইয়াৰ পৰাই আমি দোৱা দিছোঁ যাতে তেখেত সবল থাকক, সুস্থ থাকক, আৰু যেনেকা একগ্ৰতাভাৱে আমাৰ অসমখনক আগবঢ়াই লৈ গৈছে, এনেকৈ নেতৃত্ব দিব পাৰিছে, তাৰ কাৰণে মই ইয়াৰ পৰা তেখেতক মই মানে মোৰ বন্ধু ডক্টৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাক মই ইয়াৰ পৰা আমাৰ মই দোৱা মানে দেৱাৰ বাৰ্তা প্ৰেৰণ কৰিছোঁ। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما في কারণে রেজাল্টর আগতে আমি তার রেজাল্ট ডিক্লেয়ার করে দিছো প্রায় 100 বজে স্টার পাবো ডিস্টিংশন পাবো হইলে গতিকে মোর সম্মানীয় ব্যক্তি সকল কিমান পাইছে ফেল করেছে
আৰু একেই স্কুলৰ ছাত্ৰ আন এজন যাই থাকোঁতে আমি কি কৈছো, এইবাৰ কিন্তু এই ল'ৰাটো যে গৈ আছে ই কিন্তু গাঁৱৰ নাম কৰাব,